Welcome back to my YouTube channel, CHIMANTA'S Vlog. Aaj eta notun video logo ahi asu. Notun video to ekdam new hoy, ekdam different hobole goi ase. Apan logok aji eta notun video experience team. Video to actually aji hoy ase Chhat Puja uporot aru actually Chhat Puja upor ma banam boli bhabi asle karon goi asu karon mu ghorote aji Chhat Puja pati ase. To moi dekho bisarim karon eto Chhat Puja to apunar almost porokhi pra start hoy goise. To khekhini bihari sampraday hokolor kore boli koy actually North India আর আমার জিমান খিনি স্টেটস লাইক বিহার হোক আপনাৰ উত্তৰ প্ৰদেশ হোক তেখেত লোকে এই পূজাটো পাতে আৰু ছট পূজাটো বিশেষকৈ আমি সূৰ্য দেৱতা আৰু তেখেতৰ পত্নী উখা দেৱীক নমন কৰা হয় কাৰণ আমি বিলিভ কৰে যে ছট পূজা পাতিলে আপোনাৰ সূৰ্য দেৱতায়ে যেতিয়া গোটেই পৃথিৱীখনক উজ্জ্বলাই ৰাখে আৰু আপোনাৰ সেই সকলোখিনি প্ৰস্পেৰিটি আপোনাৰ সুখ সমৃদ্ধি বা ধৰি লৈ আপোনাৰ জিমান বেয়া পূজাটো পাতিলে আপোনাৰ যিখিনি আপুনি ভাবে সেইখিনি সম্পূৰ্ণ হ'ব সেইকাৰণে পূজাটো আমি পাতিলোঁ চাওক ঘৰৰ পৰিৱেশটো কেনেকুৱা মই দেখুৱাম এতিয়া আপোনালোকক মই চাই থাকক বেগ কেমেৰা এইটো একচুৱেলি পূজাঘৰত এইপিনে দেখি আছে গোটেইখিনি ইয়াতে ৰংগোলী বা তাৰপৰা ইয়াত যিখিনি পূজা সামগ্ৰীখিনি এক্সট্ৰাকৈ ৰখা হয় ইয়াতে অন্য মানুহ কোনো আহিব দিয়া নহয় মানে পূজাটো বহুত ষ্ট্ৰিক্টলি ফ'ল' কৰে যিখিনি ৰুল থাকে ইয়াতে গোটেইখিনি নদীত গৈ পিনে সূৰ্য দেৱতাৰ সন্মুখত নমন কৰা হ'ব নদী শুদ্ধিকৰণ কৰা হ'ব সূৰ্য দেৱতাৰ চাই এইপিনে যদি চাই একচুৱেলি সকলোৱে জানে ছট পূজাত এটা বস্তু বনোৱা হয় ঠেকুৱা প্ৰসাদ হিচাপে দিয়া হয় এইটো অলৰেডি বনাই থোৱা হৈছে সেইটো কাইলৈ ৰেডি যাবলৈ ন ৰেডি ৰেডি নে ৰেডি ৰেডি গাঁতত গৈ দেখুৱাই আছো চ' ভিডিঅ'টোত আপোনালোকে বৰ্তি থাকক এতিয়া আহি পাই গ'লোহি আমাৰ দমকল আহি আছে ভালো লাগিছে পিছফালে গোটেই পূজা মণ্ডপ এইটো চাইড আছে স্টার্ট হয়েছে ঘাটত আর মানুষ আছে স্টার্ট করে দেখাই আছে মানুহ আছে বেক কেমেৰা কৰি দেখুৱাম কিমান মানুহ নদী পাৰত ধুনীয়াকে একদম সূৰ্য দেৱতাৰ ৰথত বহি আছে মই ওচৰলৈ গৈ নামিম মই পানীত নামিম আমাৰ যিহেতু এতিয়া পূজা যিমান বিধিখিনি ষ্টাৰ্ট হৈছে সূৰ্য পৰা আগে আগে গোটেইখিনি কৰি শেষ হ'ব লাগিব এতিয়া চব মানুহ একদম এতিয়া গাইজ সূৰ্য দেৱতা নমন কৰাৰ পিছত আমি আকৌ উঠি যাম আকৌ নেক্সট ৰাতিলৈ আহিম পোৱালীকে কিমান ফূৰ্তি কেনেকুৱা ভাইটি কেনেকুৱা লাগিছে পূজাত ভাল লাগিছে না একদম বঢ়িয়া লাগিছে এই মস্তি বোলে কেইজন লাগিছে তিতি শেষ ভাল লাগিছে ফ্ৰেণ্ডছ গুড মৰ্ণিং ফ্ৰেণ্ডছ দেখিছে চকু পুৰা
ৰঙা হৈ আছে, জাষ্ট উঠিলোঁ, গা ধুলোঁ। এতিয়া টাইম যদি চায়, টাইমটো চাই কেইটা বাজিলে চাওক, এতিয়া 3টা বাজিছে, 3:10। আৰু এতিয়া সূৰ্য উদয় হোৱা আগে আমি উঠি এতিয়া ঘাটত যাব লাগিব। মই গৈ আছোঁ ঘাটলৈ, গৈ আপোনালোকক দেখুৱাম লাষ্ট পৰ্ব যিটো পূজাৰ, ছট পূজাৰ, তো সেই বস্তুখিনি দেখুৱাম, আপোনালোকে চাই থাকক। বলক এতিয়া গৈ থাকোঁ। চ' ফ্ৰেণ্ডছ, এতিয়া ওলাই যাবলৈ ৰেডি হৈছে চব, সেইখিনি লৈ গৈ যায়। এতিয়া আমি ঘাটৰ পাৰত পানী তিয়াই সূৰ্য দেৱতাক নমন কৰাৰ পিছত আমি ঘূৰি আহিম। পেহী আহি পালেহি, মাজনী বাৰু ৰেডি, আৰু এইফালে সাজি গেছি। তো আহক এতিয়া আমি ঘাটৰ পাৰত দেখুৱাম পূজাৰ আচলি অৱস্থা। ৰাইজ, এতিয়া এইটো ফুটাই ইয়াৰ পৰা আমি ওলাই যাম। ফ্ৰেণ্ডছ, দেখিছে সকলোখিনি গৈছে গোটেইখিনি, তাতে দেখাব, ইয়াতে পূজা হৈ আছে। লাহে লাহে ইয়াতে মানুহ ভৰ্তি হৈ গৈছে, নদীতে দেখিছে সূৰ্য অলপ হৈ যায়। লাহে লাহে ভৰ্তি হৈ গৈছে, পূৰা ভৰ্তি হৈ যাব, মানুহ পূৰা ভৰ্তি হৈ গৈছে, খালী আছে এইখন। পৰ্যায় পাই গ'লোঁ, এতিয়া সূৰ্য নমন কৰি পিনে আমাৰ সেৱাভাগ সূৰ্য দেৱতাক দি পূজা সমাপ্তি ঘটিব। সকলো মানুহ তাতে সেইকাৰণে নদীত নামি আছে। আফটাৰ ডেট আমাৰ পূজা শেষ হ'ব।